আজি আমি সিম্বলিক্যালি কৈছিলোঁ এটা দিন যেতিয়া আমি ধৰিলোঁ যে দুৰ্নীতিগ্ৰস্ত মানুহবিলাকৰ ওপৰত আমি ষ্ট্ৰীম ৰোলাৰ চলাম। আপোনালোকে শুনিলে ভাল পাব যে আজি যি প্ৰক্ৰিয়াৰ জৰিয়তে আমি কৰিছোঁ, আপোনালোকে দেখিছে আমি 168 কোটি 54 লক্ষ টাকাৰ ইনক্লুডিং মানে ইয়াতে প্ৰাইচটো আছে আৰু লগতে আমাৰ ট্ৰেক্স যিবিলাক আছে গোটেইখিনি মিলি 168 কোটি টকাৰ চোৰা আমি ডেষ্ট্ৰয় কৰি আছোঁ। এইটো ক্ৰমাগত প্ৰচেছ আৰু এই কথাটো মই আপোনালোকৰ জৰিয়তে যিসকলে দুৰ্নীতিগ্ৰস্ত মানুহ তেওঁলোকক আমি সকীয়নি দিব বিচাৰিছোঁ যে তেওঁলোকে এই দুৰ্নীতিৰ ফালৰ পৰা আঁতৰ হৈ আহক, নহ'লে তেওঁলোকৰ ওপৰত এনেকুৱা ষ্ট্ৰীম ৰোলাৰ চলি থাকিব, অভিযান চলি থাকিব কণ্টিনিউ যিমান দিনলৈকে আমাৰ এই দুৰ্নীতিগ্ৰস্ত মানুহবিলাক তেওঁলোকৰ এই দুৰ্নীতিৰ ফালৰ পৰা আঁতৰ হৈ নাহে। না এইটো মানে এই কাৰণেই যে এইটো এটা চিম্বলিক হেৰি আৰু আপোনালোকে জানে এই কেছবিলাক আমাৰ 4-5টা কেছ হৈছিল। আমি 6 লক্ষ এই বটল ওপৰত আমি জব্দ কৰিছিলোঁ আৰু এইটো ক্ৰমাগত প্ৰচেছ চলি আছে। কাজে এইবিলাক ধ্বংস কৰিবলৈ আমাৰ বহুত টাইম লাগে। আমাৰ 1 মাহৰ ফালৰ পৰা চলিছে। আজি আমি অলপ সময় কৰি আমি BIOক লৈ আহিছোঁ আৰু BIOৰ জৰিয়তে তেওঁলোকেও আমাক বহুত সহায় কৰি আছে। আজি ADGP আছে আৰু আমাৰ বিভাগের যিসকল মানুহ আছে তেওঁলোকে বহুতখিনি সহায় কৰিছে। আমাৰ বিভাগের মানুহ ইয়াতে উপস্থিত আছে, ৰাইজে সহায় কৰিছে, সংবাদ মাধ্যমে সহায় কৰিছে। কাৰণ আমাৰ মাননীয় মুখ্যমন্ত্ৰীয়ে দুৰ্নীতি মুক্ত কৰাৰ কাৰণে যি আহ্বান চৰকাৰ গঠনের লগে লগে কৰিছিল, এই আহ্বানত মানে সামিল হৈ আমাৰ সাংবাদিক বন্ধুসকল, আমাৰ ৰাইজ তেওঁলোকে আমাক সহায় কৰিলে আৰু আমি এই 2 বছৰৰ ভিতৰত 168 কোটিৰ আমি এইবিলাক জব্দ কৰি মহামান্য আমাৰ আদালতের জৰিয়তে আমি যেটো আমাৰ প্ৰক্ৰিয়া আছে এই প্ৰক্ৰিয়াৰ জৰিয়তে আমি পারমিশন লৈ এই কামখিনি আমি আৰম্ভ কৰিছোঁ আৰু এইটো এটা কন্টিনিউ প্ৰচেছ এনেকুৱা হৈ থাকিব।